নমস্কাৰ একেকেছ ব্লক শ্বপত গ্ৰাম এইটো ভিডিঅ'ত আলোচনা কৰা হ'ব সপ্তম শ্ৰেণীৰ সংস্কৃত অষ্টম পাঠ বীৰ শুভাশ এই পাঠটোৰ প্ৰথমে সংস্কৃত পাঠটো মই পঢ়ি শুনাম তাৰপিছত অসমীয়া অনুবাদ দিম আৰু তাৰপিছত প্ৰশ্নৰ উত্তৰ যিবিলাক আছে সেইবিলাক দিম তো প্ৰথমে আৰম্ভ কৰিছোঁ পাঠটো পাঠটো মই প্ৰথমে সংস্কৃতত পঢ়ি শুনাম বীৰ শুভাশ নেতাজী সুভাষ চন্দ্ৰ বশেশ্য জন্ম সপ্তনবতিতমে বর্ষে জনবরি মাকাং ওরিষা প্রাণ কটক স্থানে অভব অম জি নাথ বসতি দেবী আসী অধিবক্ত আসি আংল শাসক তো প্রগার পিচয় আসি সুভাষ প্রাথমিক শিক্ষা কটকনগর একেসেন আংলবিদ্যালয়ে অভবত। তত্র আংল ছাত্র নাম আসিত তে সর্বদা ভারতীয় নাম অপমান কুমতি স্ম পরং তেসং সমীক্ষং কদাপি ন অনমত স কলকাতা নগরের প্রেসিডেন্সি বিদ্যালয়াত স্নাতক পরস্নাতক পরীক্ষাদ্বয়ং প্রথম শ্রেণ্য উত্তীর্ণবান ততঃপরং আইসিএস পরীক্ষা অপি প্রথম শ্রেণ্য উত্তীর্ণবান তস্যপিতু ইচ্ছা আসিত ইয়াদ সুবাস উচ্চ অধিকারী ভবতু পরং সুবাস আংল শাসকই উচ্চ পদং ন স্বীকৃতবান তস্য মনসিতু বাল্যকালত এব আংল প্রতি প্রতি ঘৃণাভাব আসিত প্রিন্স অফ ওয়েলস নামক আংল শাসক ইয়দা ভারতে আগচ্ছত তদা তস্য বীর মহান জনসম্পদ গৃহ বহি আগচ্ছৎ তস্য নেতৃত্বমপি সুবাস এব অকড়ৎ স অনেকবার কারাগারং আশাৎ কারাগারে এবং এখানে সুগ্ন জপচারাথ সৃহ প্রত্যগছ স বেশপরিবনক গৃহ বহ নিচ্ছত জ দেশং গ্র সজা হি ফোজনা সৈন্যংস নেতৃত্ব আকরৎ ইয়ং মহ্য সকিং রুধির প্রয়চ্ছাত অহং ইম্যাম স্বতন্ত্রতা প্রত্যপি তোষা আসিত এতিয়া আহিছোঁ পাতটোৰ অসমীয়া অনুবাদ লৈ নেতাজী সুভাষ চন্দ্ৰ বসুৰ জন্ম ওঠৰশ সাতানব্বৈ চনৰ জানুৱাৰী মাহৰ তেইছ তাৰিখে উৰিষ্যা প্ৰদেশৰ কটক নামৰ ঠাইত হৈছিল এওঁৰ দেউতাৰ নাম জানকী নাথ বসু আৰু মাকৰ নাম প্ৰভাৱতী দেৱী আছিল এওঁৰ দেউতাক এজন অধিবক্তা আছিল ইংৰাজ শাসকৰ সৈতে তেওঁৰ প্ৰগা সম্বন্ধ আছিল সুভাষৰ প্ৰাথমিক শিক্ষা কটকনগৰৰ এখন ইংৰাজী বিদ্যালয়ত হৈছিল তাত ইংৰাজ ছাত্ৰৰ সংখ্যা অধিক আছিল সিহঁতে সদায় ভাৰতীয়সকলক অপমান কৰিছিল কিন্তু তেওঁ তেওঁলোকৰ ওচৰত কেতিয়াও শিৰণত হোৱা নাছিল তেওঁ কলকাতা নগৰৰ প্ৰেছিডেঞ্চি কলেজৰ পৰা স্নাতক আৰু স্নাতকোত্তৰ পৰীক্ষা দুটাত প্ৰথম শ্ৰেণীত উত্তীৰ্ণ হৈছিল তাৰপিছত আই চি এছ পৰীক্ষাটো প্ৰথম শ্ৰেণীত উত্তীৰ্ণ হৈছিল তেওঁৰ দেউতাৰ ইচ্ছা আছিল যে সুভাষে উচ্চ পদৰ অধিকাৰী হওক কিন্তু সুবাসে ইংৰাজ শাসকসকলে প্ৰস্তাৱ দিয়া উচ্চপৰ্ট প্ৰত্যাখ্যান কৰিছিল তেওঁৰ মনত ল'ৰালি কালৰে পৰা ইংৰাজ শাসকসকলৰ প্ৰতি ঘৃণাভাৱ আছিল প্ৰিন্স অৱ ৱলছ নামৰ ইংৰাজ শাসকজন যেতিয়া ভাৰতলৈ আহিছিল তেতিয়া তেওঁ বিৰোধস্বৰূপে ঘৰৰ বাহিৰৰ পৰা এটা আন্দোলন কৰিছিল তাৰ নেতৃত্ব সুবাসে কৰিছিল তেওঁ বহুবাৰ কাৰাগাৰলৈ গৈছিল কাৰাগাৰতে এবাৰ তেওঁ ৰুগীয়া হৈছিল ৰস নিবাৰণৰ বাবে তেওঁ ঘৰলৈ উভতি আহিছিল ৰুগ্ন অৱস্থাতে তেওঁ বে সলনি কৰি ঘৰৰ পৰা বাহিৰলৈ পলাই গৈছিল জাপান দেশলৈ গৈ তেওঁ আজানহিন্দৌজ নামৰ সৈন্য সংগঠন এটা নেতৃত্ব দিছিল তোমালোকে মোক তেজ দিয়া মই তোমালোকক স্বাধীনতা দিম এয়া তেওঁৰ বাণী আছিল